অসমৰ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা আয়োজন কৰা বিষয়ববীয়াসকলৰ বাবে ভাল খবৰ। এতিয়াৰ পৰা পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে কেৱল তেওঁলোককেই দোষাৰোপ কৰিব পৰা নাযাব। তেওঁলোকে এতিয়া ক'ব পাৰিব, কেৱল আমাৰেই নহয় চি বি এছ ইৰ পৰীক্ষাৰ প্ৰশ্নকাকতো ফাদিল হয়। হয়, এইবাৰ চি বি এছ ইৰ প্ৰশ্নকাকত ফাদিল। অসমৰ উচ্চতৰ মাধ্যমিকৰ লেখীয়া একেই সমস্যা। হোৱাটছএপ যোগে ফাদিল হৈছিল প্ৰশ্নকাকত। দুটাকৈ পৰীক্ষা পুনৰ অনুষ্ঠিত কৰিব চি বি এছ ই। যথেষ্ট সাৱধানতাৰে চি বি এছ ইৰ পৰীক্ষা অনুষ্ঠিত হয় যদিও এইবাৰ কেনেকৈ দুটা বিষয়ৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হ'ল তাক লৈ যথেষ্ট চিন্তাৰ বিষয় হৈ পৰিছে। বুধবাৰে অনুষ্ঠিত হৈছিল দশম শ্ৰেণীৰ গণিতৰ পৰীক্ষা, সোমবাৰে অনুষ্ঠিত হৈছিল দ্বাদশ শ্ৰেণীৰ অৰ্থনীতিৰ পৰীক্ষা। এই দুই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছিল। চি বি এছ ইয়ে এই দুই পৰীক্ষা পুনৰ অনুষ্ঠিত কৰিব। পৰীক্ষাৰ দিনাংক অৱশ্যে এতিয়াও ঘোষণা কৰা হোৱা নাই। প্ৰশ্নকাকত ফাদিল হোৱাৰ পিছতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই সংক্ৰান্তত উচ্চ শিক্ষামন্ত্ৰী প্ৰকাশ জাভেদকাৰৰ সৈতে টেলিফোনত কথা বতৰা পাতে আৰু সমগ্ৰ বিষয়টোৰ তদন্ত কৰিবলৈ নিৰ্দেশ দিয়ে। ইতিমধ্যে দিল্লী আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰিছে। কি ইস তৰহ কা লিক হোনা হামে বহুত গহৰা উসকা দুখ হে। ষ্টুডেণ্টছ কি মানসিকতা তৈয়াৰি ইতনা কৰনে কে বাদ ইস তৰহ সে হো তো মই আশ্বস্ত কৰনা চাহুঙ্গা না আগে লিক হোগা অর ইয়ে ভি আশ্বস্ত কৰনা চাহতা হু কি উনকো অর তকলিফ নহি হোগি। এনে আজ জব গণিত কা পেপার দেখা তো ছাত্রো কি রিয়েকশন থি কি বহুত আচ্ছা পেপার হে অর আচ্ছা পেপার হে তো আব নয়া আয়েগা তো ক্যা হোগা। তো এসি চিন্তা করতে কি জরুরত নেই, ও ডিফিকাল্টিজ লেভেল হতে হ্যাঁ তো ওইসে হি ও রেগা উন পর কিছু পর অন্যায় নেই হোক। ব্যুরো রিপোর্ট, DY365।